ভিতৰত তই নিশ্চয় আন্ধাৰকে ভাল পাৱ। হয় দাদা, মই আন্ধাৰে ভাল পাওঁ। Yes, yes. নিশাৰে ভয়ানক আন্ধাৰে তোক মোক টকা পইচা ধন দৌলত দেখাৰ দিছে। মোৰ জীৱনটো ব্যৱসায় নহয় যে য'ত লাভ লোকচানৰ হিচাপ থাকিব। মোৰ জীৱনটো ৰাজনীতিও নহয় য'ত মই পৰিৱৰ্তন হৈ যাম। এমন এমন কবিতৰাবাসীৰ অন্তৰত আছে আৰু সদায় এনেকৈ উজ্বলি থাকিব। নাট্যপ্ৰেমী ৰাইজৰ আশিক নিমালী শিৰত লৈ অহা নাট্যবৰ্ষৰ অভিজাত প্ৰযোজনা আৰু বিশাল আয়োজনেৰে গীতাশ্ৰী চেণ্টাৰ মঞ্চত হাঁহি কান্দোন ৰোমাঞ্চ ছাছপেঞ্চ আৰু একচনেৰে সমৃদ্ধ শুভনাট্যকাৰ ধ্ৰুৱজ্যোতি বৰাৰ এখন অগতানুগতিক নাট মহামৃত্যুঞ্জয়।